হেল্ল' বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ মতিচুৰৰ এটা লাডু ৰেচিপি। এই লাডুটো বনাবলৈ একেবাৰে সহজ। ঘৰত থকা সাধাৰণ দুটা বস্তু দি আপুনি এই ৰেচিপিটো বনাব পাৰে। আৰু মই কেনেকৈ বনালোঁ এই লাডুটো তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাওকচোন। মতিচুৰৰ লাডুটো বনাবৰ কাৰণে মই এয়া সৰু বাতি এটাৰে এক বাতি চানাডাল মানে বুটৰ দালি ভিজাই পেলাই থৈ দিছিলোঁ 1 ঘণ্টাৰ আগতে। আপোনালোকেও দালিটো ভিজাই থৈ দিব। দালিটো কোমল হ'লে বেছি ভাল হয়। আৰু এয়া মই এতিয়া দালিখিনি ভালদৰে ধুই ল'লোঁ। ধুই পেলাই এনেকৈ চালনী এখনত টুকি পেলাই থৈ দিলোঁ। আৰু মই দালিটো এনেকুৱা এটা সৰু চাইজৰ বাতি দিয়ে লৈছিলোঁ। মতিচুৰৰ এই লাডু ৰেচিপিটো বনাবৰ কাৰণে বাচনটো আপুনি যোনটো বাচন দি পেলাই দালি লয় সেই বাচনটো দি আপুনি চেনিও ল'ব লাগিব। তাৰ কাৰণে মানে বাচনটো দালিখিনি জুখি ল'ব। যি বাচনেই নলয়, ঘৰত থকা বাতি বা কাপ যিয়ে নলওক। এতিয়া মই এই দালিখিনি অকণো পানী নোহোৱাকৈ পেলাই মই পিচি ল'ম। আৰু দালিখিনি টুকি পেলাই আপুনি 10 মিনিটমানৰ কাৰণে টুকি পেলাই থ'বই, নহ'লে মানে কি হয় তেলটো বেছিকৈ খাব। আৰু তেল বা ঘিউ যিহতে বনায় আপুনি। আৰু এয়া চাওক মোৰ এইখিনি পিচা হৈ গ'ল। আৰু ইয়াত পানী থাকিবও নালাগে, পানী থাকিলে মানে ইমান ভালো নহয়। এতিয়া মই 2খন হাতত তেল অকণমান লগাই ল'লোঁ। লগাই লৈ পেলাই মই এইটো এনেকৈ একদম পাতলা পাতলাকৈ এটা টিকি নিচিনাকৈ বনাম। মানে এইটো কোনো শ্বেপ দিব নালাগে, গোল কৰিবও নালাগে, হ'লেই হ'ল। আৰু খালি পাতলা পাতলাকৈ বনাই ল'ব লাগে। বনাবৰ কাৰণে আপুনি আঙুলিকেইটাত বেছি সুবিধা হয়। এনেকৈ আঙুলিকেইটাত অকণমান ষ্টাফিং ল'ব, লৈ পেলাই আঙুলিকেইটাত এনেকৈ হেঁচা মাৰি দিব। এইটো ধুনীয়াকৈ হৈ যায়। আৰু এইটো যিমান পাতল হয় সিমানেই আপোনাৰ তেলটো কম খাব আৰু বেছি ভাল হ'ব, মানে বহুত সোনকালেও হৈ যাব। এয়া চাওক মই আৰু এটা বনাই দিছোঁ। অকণমান ষ্টাফিং লৈ আঙুলিকেইটাত এনেকৈ দি দিব। দি লৈ পেলাই এনেকৈ হেঁচা মাৰি দিব আৰু এখন প্লেটত উলিয়াই পেলাই থৈ দিব। আৰু এয়া চাওক মই চেম প্ৰচেছতে গোটেই টিকিখিনি বনাই ল'লোঁ। টিকি বুলিয়ে কৈছোঁ আৰু মানে যিটো নিমকি বুলিও ক'ব পাৰে আপোনালোকে। আনফালে মই এটা কেৰাহীত ঘিউ গৰম কৰি লৈছোঁ। ঘিউ জেগাত আপোনালোকে ৰিফাইণ্ড অইলো ল'ব পাৰে, খালি মিঠাতেল নল'ব। আপুনি যদি ঘিউটো বনাব বিচাৰে, ঘিউটো একেবাৰে কম লাগে। যিমানখিনি ঘিউটো ফ্ৰাই কৰিব নহয় তাৰ মানে গোটেইখিনি ঘিউ থাকিয়ে যাব। 1 চামুচমানহে ইউজ হ'ব। আৰু কেৰাহীটোত যিকণ লাগি থাকিব সেইকণে। এতিয়া মই ঘিউখিনি ভালদৰে গৰম হৈ যোৱাৰ পিছত ল' টু মিডিয়াম ফ্লেমত এইখিনি 3-4 মিনিটৰ কাৰণে এনেকৈ পেলাই ফ্ৰাই কৰি ল'ম, উল্টাই পুল্টাই পেলাই। এই টিকিকেইটা ফ্ৰাই কৰিবলৈ বহুত বেছি সময় নালাগে, খালি অকণমান কালাৰ চেঞ্জ হোৱালৈকে ফ্ৰাই কৰি ল'ব। তেতিয়া মানে আৰু ধ্যান ৰাখিব যাতে এইটো একদম ভিতৰলৈকে মানে সিজি যায়। আৰু আমি কাৰণ ছেকেণ্ড ট্ৰিপত এইটো ফ্ৰাই নকৰোঁ নহয় জানো, সেইকাৰণে আৰু কেঁচা থাকিলে ভালো নালাগিব। আৰু এয়া চাওক 3-4 মিনিটমান হৈ গ'ল মোৰ ফ্ৰাই কৰা। ল' টু মিডিয়াম ফ্লেমত ফ্ৰাই কৰিছোঁ মই। আৰু এয়া মোৰ টিকিখিনি হৈ গ'ল, মানে নিমকিখিনি হৈ গ'ল। আৰু এতিয়া মই নিমকিখিনি এখন প্লেটত উলিয়াই পেলাই থৈ দিম আৰু ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হোৱাৰ পিছত এইটো আমি পিচিব লাগিব। আৰু যোনটো এয়া চাওক মই কৈছিলোঁ নহয় ৰিফাইন বা ঘি একেবাৰে কম লাগে বুলি, মোৰ কিমানখিনি বেছি হৈ গ'ল চাওকচোন। টিকিখিনি যিমান দেৰি ঠাণ্ডা হয় সিমান দেৰিলৈ আমি চাচনি ৰেডি কৰি লওঁ। চাচনি ল'বৰ কাৰণে মই কৈছিলোঁ ন, যোনটো বাতিৰে আমি বুটৰ দালি লৈছোঁ সেইটো বাতিৰে মই চেনি লৈছোঁ 1 বাতি আৰু 2 বাতি পানী লৈ লৈছোঁ। এইটো আমি চাচনিটো একদম মানে টাৰ দিব নালাগে, আৰু খালি চেনিখিনি গলিব লাগে। এতিয়া চেনিখিনি ল' টু মিডিয়াম ফ্লেমত এইখিনি মই এনেকৈ মিলাই দিম। আপুনি চাচনিটো বনাওঁতে যদি ইলাইচি ফ্লেভাৰটো ভাল পায় তেতিয়াহ'লে ইয়াত ইলাইচি পাউডাৰ অকণমান দি দিব পাৰে। মই ইমান ভাল নাপাওঁ সেইকাৰণে মই নাই দিয়া। মই অকণমান কেশৰ দি দিছোঁ যাতে কালাৰটো অকণমান সলনি হয়, কিন্তু মই দেখিলোঁ যে কেশৰত কালাৰটো হোৱা নাই ইমান ভালকৈ। তেতিয়া মই অৰেঞ্জ ফুড কালাৰ 1 চামুচতকৈ কম, আধা চামুচমান হ'ব, সেইটো এড কৰি দিছোঁ। সেইটো আপুনি ইচ্ছা কৰিলে এড কৰিবও পাৰে, ইচ্ছা নকৰিলে নাই, একদম জৰুৰী নহয়। আৰু এয়া চাওক মোৰ চাচনিটো হৈ গ'ল। চাচনিটো এনেকৈ চামুচখন দি পেলাই লৰাই পেলাই এনেকৈ চাব, যেতিয়া মানে তলত এনেকৈ অকণমানকৈ টোপকৈ পৰিব লাগিব তেতিয়াই জানিব আমাৰ এই চাচনিটো হৈ গ'ল। আৰু যদি আপুনি হাতে চায় তেতিয়াহ'লে হাতৰ আঙুলি দুটাত লগাই পেলাই চাব, যেতিয়া আঙুলিকেইটা মানে চিপচিপা আঠা আঠা লাগিব নহয় তেতিয়াই জানিব এইটো আমাৰ হৈ গ'ল। আৰু এয়া চাওক কেৰাহীটোত এইকণ তেল আছিলে, মই গোটেই তেলখিনি উলিয়াই দিলোঁ। কেৰাহীটোত লাগি থকা তেলকণতে এতিয়া মই এইখিনি মানে দালি পাউডাৰখিনি ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰি মানে তেলখিনি তেল বুলিয়ে কৈছোঁ মই, ঘিউখিনিত মানে মিলাই ল'ম। আৰু মিলাই ল'লে মানে তেতিয়া আপোনাৰ চাচনিটো দিবলৈও সুবিধা হয় আৰু মানে ভালো হৈ যায়, ভিতৰলৈকে মিলি যায়। এতিয়া চাওক এইখিনি মই একদম মানে 1 মিনিটমানৰ কাৰণে, 1 মিনিট নহ'লেই চাগে, 1 মিনিটমানৰ কাৰণে আপোনালোকে অকণমান মিলাই ল'ব। আৰু আপোনালোকে এইটো দেখিলেই গম পাই যাব যেতিয়া ঘিউখিনিৰ লগত ভালদৰে মিলি যাব, অকণমান মানে গোটা গোটা নিচিনা হৈ যাব, তেনেকুৱাতে চাচনিখিনি এড কৰি দিব। আৰু চাচনিখিনি এড কৰাৰ লগতে গেছৰ ফ্লেমটো ল' কৰি দিব আৰু অফ কৰি নিদিব। এইটো যেতিয়ালৈকে চাচনিখিনি মানে শুহি নাযায়, মানে টান হৈ নাযায়, তেতিয়ালৈকে এইটো লৰাই থাকিব একেৰাহে, নহ'লে কেৰাহীত লাগিও যাব পাৰে। 1-2 মিনিটত এই চাচনিটো টাইট হৈ যায়। আৰু এয়া চাওক মোৰ এয়া চাচনিটো টাইট হৈ গ'ল। এতিয়া মই এইটো ঢাকি পেলাই 5 মিনিটমানৰ কাৰণে এনেকৈ পেলাই থৈ দিম। তেতিয়া মানে ঢাকি থৈ দিলে চাচনিটোৱে মানে বুটৰ দালিখিনি আৰু ভালদৰে চাচনিটোৱে শুহি ল'ব, তেতিয়া মানে আৰু অলপ ফুলি যাব। ঢাকি পেলাই এইটো থ'বই 5 মিনিটমানৰ কাৰণে। আৰু এয়া 5 মিনিটৰ পিছত মই চাইছোঁ, এইটো এতিয়া একদম পূৰা পাৰফেক্ট হৈ গৈছে। এইটো আমাৰ লাডু বনাবৰ কাৰণে ৰেডি।
ইয়াৰ লাডুটো বনাবলৈ এনেকৈ হাতে আপুনি অকণমান ষ্টাফিং লৈ পেলাই এনেকৈ হাতৰ তলুৱাত এনেকৈ গোল কৰিও বনাব পাৰে। আজি এটা একদম পূৰা গোল হোৱা উপায় দেখাই দিছোঁ। তাৰ কাৰণে এটা ষ্টিলৰ বাতি লৈ ল'ব, বাতিটোত অকণমান ঘিউ সানি ল'ব। তাৰপিছত অকণমান ষ্টাফিং হাতত লৈ ল'ব, যেনেকৈ আমি লাড়ু বনাবৰ কাৰণে এনেকৈ মুঠি মাৰোঁ নহয়, মুঠি মাৰি মানে হেৰি কৰি ল'ব আৰু দুইটা সমান কৰি ল'ব। তাৰপিছত এনেকৈ বাতিটোত দি পেলাই একদম পূৰা জোৰেৰে লৰাই দিব, মানে যিমান পাৰে সিমান জোৰেৰে লৰাই দিব। লৰাই দিলে এইটো একদম পূৰা গোল হৈ আহিব। আৰু এয়া চাওক মই লৰাই আছোঁ, মই যেনেকৈ কৰিছোঁ তেনেকৈ কৰিব। আৰু আপোনালোকক কোনটো উপায় সহজ লাগিছে মোক জনাবচোন কমেণ্ট কৰি। আৰু চাওকচোন এইটো কিমান ধুনীয়া গোল হৈ গৈছে। মই আৰু এটা দেখাই দিছোঁ, অকণমান ষ্টাফিং লৈছোঁ, এনেকৈ লৈ পেলাই হাতে এনেকৈ একদম মুঠি মাৰি দিছোঁ, যেনেকৈ লাড়ু বনাবৰ কাৰণে মুঠি মাৰোঁ তেনেকৈ কৰি লৈছোঁ। তাৰপিছত বাতিটোত এড কৰি দিছোঁ আৰু পূৰা জোৰেৰে লৰাই দিছোঁ, একদম যিমান জোৰেৰে পাৰে সিমান জোৰেৰে লৰাব। আৰু এনেকৈ হাতে ঢাকিও লৈ পেলাইও লৰাব পাৰে। আৰু এয়া চাওকচোন এইটো কিমান ধুনীয়াকৈ গোল হৈ গৈছে, ইমান ধুনীয়া লাগিছে ন। আপোনালোকৰ কোনে কোনে এনেকৈ বনাই মোক জনাবচোন। আৰু মই ছেম প্ৰচেছতে মানে বাতিটো দি পেলাই মই গোটেই লাড়ুকেইটা বনাই ল'লোঁ। আৰু ইমান সৰু বাতিটো দি মই বুটৰ দালি লৈছিলোঁ আৰু কিমানখিনি লাড়ু হৈ গ'ল চাওকচোন এই ৰেচিপিটো বনাবলৈ। আৰু আমাক একো বস্তুৰে প্ৰয়োজন নহ'ল। এতিয়া মই এখন প্লেটত সজাই লৈছোঁ আৰু অকণমান হোটেলৰ ষ্টাইল দিবৰ কাৰণে মই অকণমান চান্দি ৱৰ্ক লগাই দিছোঁ। এইটো আপোনালোকৰ আছে যদি লগাব, নহ'লে নাই, দেখিবলৈ ধুনীয়া লগাৰ কাৰণে মই ইউজ কৰিছোঁ। আৰু এয়া চাওক মোৰ লাডুখিনি হৈ গ'ল। আপোনালোকক মোৰ আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবলৈ। আৰু মই এটা লাড়ু ভাঙি পেলাই দেখাই দিছোঁ, আৰু ভিতৰটো চাওক কিমান ধুনীয়া কোমল হৈছে। এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা হৈছে মোক জনাব।